আজি গৰু বিহু আৰু বৰ্তমান মই আজি উপস্থিত আছোঁ যোৰহাটৰ মনাইমাজি গাঁৱত। মনাইমাজি গাঁৱৰ কাষেদি বৈ গৈছে ঐতিহাসিক ভুগদৈ নৈ আৰু মনাইমাজি গাঁৱৰ যিসকল লোক আছে, যিসকল গঞা ৰাইজ আছে, তেওঁলোকে আচলতে আজি খুব সুন্দৰকৈ গৰু বিহু উদযাপন কৰিছে। তেওঁলোকে তেওঁলোকৰ নিজৰ যি গৰুহাল আছে, গৰুহাল তেওঁলোকে লৈ আহিছে। লৈ আহি এই যি ভুগদৈ নদী আছে, এই ভুগদৈ নদীত খুব সুন্দৰকৈ তেওঁলোকে আচলতে গৰু গা ধুৱাইছে। আৰু যি আমাৰ বহাগ বিহুৰ যি ৰীতিগত পৰম্পৰা আছে, সেই পৰম্পৰা অনুসৰি তেওঁলোকে খুব সুন্দৰকৈ আচলতে ইয়াত এই গৰুহালক তেওঁলোকে গা ধুৱাইছে। আৰু এই মাখিয়তীয়ে হওক বা দীঘলতীয়ে হওক লৈ তেওঁলোক আহি উপস্থিত হৈছেহি। আৰু মই মোৰ যি সহযোগী আছে, মই সহযোগীক সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। টাইমেটৰ দৰ্শকসকলে দেখি আছে যে কিন্তু উল্লাসেৰে এই যি গৰু বিহু, এই গৰু বিহু পালন কৰিছে। তেওঁলোকৰ যি গোহালী গৰু আছে, সেই গৰু আনি আজি খুব সুন্দৰকৈ ইয়াত তেওঁলোকে গা ধুৱাইছে। এই গৰু আনি মনাইমাঝি গাঁৱৰ লোকসকল আছে, তেওঁলোকে আচলতে গৰু বিহু উদযাপন কৰিছে। যদিও বিগত সময়সমূহত কৰোণাৰ বাবে বিগত বৰ্ষত আমি উদযাপন কৰিব পৰা নাছিল, কিন্তু এই বৰ্ষত তেওঁলোকে আজিৰ পৰা তেওঁলোকে আচলতে খুব সুন্দৰকৈ বিহু উদযাপন কৰিছে। আৰু এই মনাইমাঝি গাঁৱৰ গাঁওবাসীয়ে গৰু বিহু উদযাপন কৰি আছে, সমগ্ৰ দৃশ্য দেখুৱাই আছে। আমাৰ মাজত বহু আছে, ব্যক্তি আছে, আমি ব্যক্তিৰ পৰা জানিব বিচাৰিম। বিগত সময়ত বিগত বৰ্ষত আপুনি কৰোণাৰ কাৰণে আমি বিহু পালন কৰিব পৰা নাছিলোঁ, বৰ্ষত কেনেধৰণে আপোনালোকে উদযাপন কৰিছে? আমি যিমান হয় নিজৰ পৰম্পৰাটো ৰাখিবৰ কাৰণে যত্ন কৰিছোঁ, ঠিক আছে। এই সকলো আহিছোঁ গৰু বিহুৰ দিনাখন ফূৰ্তি কৰিবলৈ, সিমানেই। কি কি আনিছে আপুনি? কি চাট আনিছোঁ? চাট আনিছোঁ, এতিয়া গৰু চাট মাৰিম। নিজৰ পৰম্পৰাটো মুঠতে ৰক্ষা কৰিব লাগে, সিমানে লৈ আহিছে। আৰু যি চাক গৰু গা ধুৱাই খোৱাৰ পিছতে তেওঁলোকে চাক মাৰিব, মাহ হালধি সানিব গৰুক। আৰু মোৰ যি সহযোগী আছে, তেওঁ আচলতে সমগ্ৰ দৃশ্য দেখুৱাই আছে কেনেধৰণে যোৰহাটত গৰু বিহু পালন কৰা হৈছে, কেনেধৰণে মনাইমাজিৰ গাঁওবাসীয়ে তেওঁলোকে গৰু বিহু পালন কৰিছে। লাও খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা আদি কৈ তেওঁলোকে গৰুক আচলতে গৰুক নোৱাইছে, ধুৱাইছে। আৰু মোৰ যি সহযোগী আছে, সমগ্ৰ দৃশ্য দেখুৱাই আছে। আৰু এনেকৈ আচলতে হাঁহি আনন্দৰ মাজেৰে নিজৰ কৃষ্টি সংস্কৃতি ৰক্ষা কৰি যোৰহাটৰ যি মনাইমাজিৰ বাসী আছে, তেওঁলোকে ঐতিহাসিক ভুগদৈ নদীৰ কিনাৰত, ভুগদৈ নদীত আচলতে এনেকৈ গৰু বিহু উদযাপন কৰা দেখি আছে।